অসংসদীয় এজনে কোনে অভদ্র প্রত্যুত্তৰত আনজনে কলে কুকুৰে ভুকেই এয়া পবিত্ৰ অসম বিধানসভাৰ ভিতৰৰ দৃশ্য কাৰো কথা যেন কোনে অনুশুনিব শাসক বিৰোধী উভয় পক্ষৰে মাথো আস্ফালন ইজনে আনজনক হেয় প্ৰতিপন্ন কৰাৰ অঘোষিত প্ৰতিযোগিতাহে যেন মানুহ আমাক এইকাৰণে ইয়ালৈ পঠিওৱা নাই গতিকে আপোনালোকৰ আৰু আপোনালোকৰ শব্দ ব্যৱহাৰ আমি ভদ্ৰলোক হয় নহয় ভদ্ৰ শব্দ নাই নেকি মানুহক কথা ক'বলৈ প্ৰসংগ আছিল শিক্ষকৰ নিযুক্তি প্ৰশ্ন কৰিছিল কংগ্ৰেছ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰে প্ৰথমে কথাৰ কটাকটি ৰূপজ্যোতি কুৰ্মীৰ শিক্ষামন্ত্ৰীৰ উত্তৰত নাৰাজ ৰূপজ্যোতি অধ্যক্ষৰ হস্তক্ষেপৰ পিছতো বাৰে বাৰে উঠিল ৰূপজ্যোতি কুৰ্মী কি শাসক কি বিৰোধী চিঞৰত তালফাল পবিত্ৰ সদন বিজেপি বিধায়ক মৃণাল শইকীয়াই সদনতে ৰূপজ্যোতি কুৰ্মীক উদ্দেশ্যি কলে অভদ্ৰ জাঙুৰ খাই উঠিল কংগ্ৰেছী শিবিৰ খঙত ৰূপজ্যোতি কুৰ্মীয়েও কৈয়ে পেলালে কুকুৰে ভুকেই লগে লগে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ তাৎক্ষণিক প্ৰতিক্ৰিয়া ভদ্ৰতা কোনেও পাহৰিব নালাগে সকলোৱে ভদ্ৰভাৱে কথা বতৰা কথাখিনি ক'লে আপোনাৰ মই এগ্ৰি কৰিছো কথাটো কিন্তু আমাৰ কুৰ্মী ডাঙৰীয়াই এটা কথা সদনত পুনৰ হৈ হাল্লা আসনৰ পৰা উঠিবলগীয়া হ'ল অধ্যক্ষ কিন্তু অধ্যক্ষৰ আহ্বানো যেন নুশুনিব বিধায়ক কমলাক্ষদেৱ পুৰকাষ্ঠ আৰু ৰূপজ্যোতি কুৰ্মীয়ে বিধানসভাৰ কাৰ্যক্ৰমণিকাৰ পৰা প্ৰত্যাহাৰ হ'ল অসংসদীয় কথাবাৰ্তা জনপ্ৰতিনিধিৰ এনে আচৰণক লৈ উদ্বেগ প্ৰকাশ কৰিলে অগপৰ জ্যেষ্ঠ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই অসম বিধানসভা হৈছে এটা মৰ্যাদাপূৰ্ণ এখন বিধানসভা আৰু আমাৰ বিধায়কসকলো যিহেতু ৰাইজৰ প্ৰতিনিধি গতিকে শালীনতাটো ৰক্ষা কৰাটো সকলোৰে এটা দায়িত্ব পিছে সংযমহীন আচৰণেৰে পবিত্ৰ বিধানসভাত লম্ফজম্ফ কৰা বিধায়ক ৰূপজ্যোতি কুৰ্মী অটল থাকিল নিজৰ স্থিতিত কলে মোৰ মাতৃয়ে কৈছিল হাতী গলে কুকুৰে ভুকেই ময়ো কলো কুকুৰে ভুকেই পিছে পবিত্ৰ বিধানসভাত অসংসদীয় শব্দ প্ৰয়োগেৰে এজনে আনজনক কৰা আক্ৰমণ প্ৰত্যাক্ৰমণৰ পৰা কি শিকিব নতুন প্ৰজন্মই যদিও বা কাৰ্যক্ৰমণিকাৰ পৰা প্ৰত্যাহাৰ হ'ল ৰূপজ্যোতি কুৰ্মী মৃণাল শইকীয়াৰ মন্তব্য তথাপি এই আচৰণ সমীচীন নে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট